नमस्कार आपनलोक सकलके आसामिस लाइफ इन्फो यूट्यूब चनेलटोले स्वागत जनाइछो दर्शकसकल आज किन्तु राज्यके धरि समग्र देशर केबाटा गुरुत्वपूर्ण खबर आपनलोकर बारे जुगुटा होइछे आरु ए खबर किता आपनलोकर बारे बहुते जरूरी गदिके आपनलोके भिडिओटो स्किप नकरि सेखलोके सम्पूर्ण चाइ थाकक आरु जदि चनेलटोले नतुन कोइछे चनेलटो सब्सक्राइब करि तातो थका बेल आइकनटो प्रेस करि दिअ आरु जदि भिडिओटो चाइ भाल पाए एटा लाइक करि आमाक उत्साहित करि दर्शकसकल आज किन्तु प्रथमटो बिग ब्रेकिंग न्यूज होइछे नगाव पुनर संघटित होइछे एनकाउन्टार घटना माजनिखा नगाव आरुखि एनकाउन्टार आरक्षी तरवाल आक्रमण चेस्ा कर ड्रग सरबराहकारिये दर्शक आज दिन प्रथम तो गुरुत्वपूर्ण खबर से माजनिखा नगाव आरक्ष एनकाउंटार आरक्षी गुलित आहत ड्रग्स व्यापारी नाम नूरजामाल जुरिया तेलिया पथ ड्रग्सर विरुदे अभियान चलाते संघटित हुई एनकाउंटार ड्रग्स व्यवसायी घर अभियान चलार समय आरक्षी तरवाल आक्रमण उद्यत हो ड्रग्स माफियाटे जार बारे गुलीचालना कर आरक्षे सोहत गुली लगे ड्रग्स माफिया उल्लेख्य दीर्घदिन धरी जुरिया ड्रग्सर अबाध बेहा चला नूरजामाले अभियानकाल आरक्षे बहुसंख्यक हेरोईन कन्टेनार जब्द कर आरक्षे किसुदिन पूर्वे नूरजामाले बिक्री कर ड्रग्स सेवन कर मृत्यु एजन युवक दर्शक आज दिन तो बिग ब्रेकिंग न्यूज तो प्रति लिटार पेट्रल 50 टका और डिजेल 75 टका बृद्धि इंडियन अएले कहले व्यापक दाम बृद्धि इंडियन ऑयल कॉर्पोरेशन श्रीलंका स्थित सहायक कम्पानी श्रीलंकार टकार अवमूल्यन पेट्रोल और डिजेल खुचरा मूल्य बृद्धि से बर्धित शुक्रबार कार्यकरी से अर्थात श्रीलंकार पेट्रोल और डिजेल मूल्य आज जथेष बृद्धि पासे एमाह तृतीय बारे कम्पानीटे इंधनजात सामग्री मूल्य बृद्धि श्रीलंका इंडियन ऑयल कम्पानी कैसी जो डिजेल खुचरा मूल्य प्रति लिटार 75 टका और पेट्रोल खुचरा मूल्य प्रति लिटार 50 टका बृद्धि इतना देश में पेट्रोल मूल्य प्रति लिटार 254 টকা আৰু ডিজেলৰ মূল্য প্ৰতি লিটাৰত 214 টকা হৈছে কি ইয়াৰ প্ৰভাৱ সাধাৰণ লোকৰ ক্ষেত্ৰত বহু পৰিমাণে পৰিছে এলআইচিৰ পৰিচালনা সঞ্চালক মনোজ গুপ্তাই কৈছে যে শ্ৰীলংকাৰ টকাৰ মূল্য 7 দিনৰ ভিতৰত আমেৰিকান ডলাৰৰ বিপৰীতে 75 টকা হ্ৰাস পাইছে তেল আৰু গেছলিন সামগ্ৰীৰ মূল্য ইয়াৰ ওপৰত প্ৰত্যক্ষ প্ৰভাৱ পৰিছে ইউক্ৰেনৰ ওপৰত ৰাছিয়া আক্ৰমণৰ পিছত পশ্চিমীয়া দেশবোৰে ৰাছিয়াৰ ওপৰত নিষেধাজ্ঞা আৰোপ কৰিছে যাৰ ফলত তেল আৰু গেছৰ মূল্য বৃদ্ধি পাইছে दर्शक आज दिन परवर्त खबर तो लिशो चराइदेव जिले सोनारी नागालेण्ड सीमांत थका अभयपुर संरक्षित वनांचल चारिदिन पूर्वे कोनो दुष्कृतिकारी अग्निसंजोग करे जुए एतिया अभयारण्य भयंकर रूप धारण करिछे जुए एतिया वनांचल न न अंचल ब्यापी पड़े विगत चारिदिन धरी अब्याहत थका यह अग्निकाण्ड निर्वापन करिबोले वन विभाग लगते जिला प्रशासने जतपुर नास्ति चेष्टा अब्याहत राखिछे বনাঞ্চল অগ্নি নিৰ্বাপণৰ বাবে শনিবাৰে জিলা উপায়ুক্ত পল বৰুৱা আৰক্ষী অধীক্ষক সুধাকৰ সিঙৰ লগতে ভাৰতীয় সেনাবাহিনীৰ এটা দল উপস্থিত হয় আনহাতে অগ্নিকাণ্ড সংঘটিত হোৱাৰ স্থান পৰিদৰ্শন কৰে যোৰহাট লোকসভাৰ সমষ্টি সাংসদ তপন কুমাৰ গগৈ আৰু সোণাৰী সমষ্টিৰ বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰে বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰৰ তৎপৰতাত বন বিভাগে বিষয়টোত অধিক গুৰুত্ব প্ৰদান কৰিছে আৰু শীঘ্ৰে অগ্নি নিৰ্বাপিত হোৱাৰ আশা প্ৰকাশ কৰিছে দৰ্শকসকল আজি দিনটো পৰৱৰ্তী খবৰটো লৈছো গুৱাহাটী মহানগৰীত চাঞ্চল্যকৰ ঘটনা दिन दोपहर एजन लोक शिप लो अवस्था उद्धार उद्धार है मालिगाव तीन नंग गेटर राजपथ तीन नंग गेटर राजपथ एकांश लोक निर्मियमान अवस्था थका मालिगाव फ्लाईओवर एट खुटा एजन लोकक ओलमि थका प्रत्यक्ष कर जालुकबारी आरक्षी थाना खबर दिए लगे लगे उक्त ठाईत उपस्थित है जालुकबारी आरक्षी एट दल घटना सन्दर्भ जालुकबारी आरक्षी तदंत आरम्भ कर मानुजनक परिचय उद्धार करा हुआ ना जालुकबारी आरक्षी मृतदेह तो थाना नि मरणोत्तर परीक्षार पिछत मृत्यु सन्दर्भ और अधिक तथ्य जानवर आरक्षी व्यक्त कर प्राथमिक अनुसंधान यह आत्महत्या धारणा कर दर्शक आज दिन एक आंतराष्ट्रीय खबर लैसो राशिया निषिद्ध कर इन्स्टाग्राम मेटा कम्पानी आख्या दिले उग्रपंथी संगठन दर्शक आम जानवर मते राशिया इन्स्टाग्राम निषिद्ध कर देश में यह निषेधाज्ञा 14 मार्चर कार्यकरी हम मार्क जुकरबर्ग कम्पानी मेटको উগ্রপন্থী সংগঠন হিসাবে ঘোষণা করা হয়েছে রাশিয়ার এই পদক্ষেপ এনে একটা সময় আহিছে যেতিয়া মেটায় ঘোষণা কৰিছিল যে ই বিদ্যমান নিয়মবোৰ বাতিল কৰি আছে ব্যৱহাৰকাৰীসকলে ইয়াৰ প্লেটফৰ্মত ৰাছিয়া মুদ্ৰাবাদৰ দৰে শব্দ ব্যৱহাৰ কৰিব নোৱাৰিব উল্লেখযোগ্য যে মেটা ইনষ্টাগ্ৰাম হোৱাটছআপ আৰু ফেচবুকৰ গৰাকী প্ৰতিবেদন অনুসৰি ছ'চিয়েল মিডিয়া কোম্পানীটো উগ্রপন্থী সংগঠন হিচাপে ঘোষণা কৰিছে ৰাছিয়া ফেডাৰেশ্যন প্ৰসিকিউটৰ জেনেৰেল কাৰ্যালয়ে ৰাছিয়াই ফেচবুকৰ বিৰুদ্ধে পূৰ্বে শক্তিশালী পদক্ষেপ লৈছে যদিও ইনষ্টাগ্ৰাম আৰু হোৱাটছআপ দেশখনত আটাইতকৈ জনপ্ৰিয় সামাজিক মাধ্যম বিশেষকৈ যুৱসকলৰ মাজত ই বিশেষভাৱে জনপ্ৰিয় সেইকাৰণে দুয়োটা সামাজিক মাধ্যমলৈ ৰাছিয়াই কোনো সিদ্ধান্ত লোৱা নাছিল কিন্তু আমেৰিকাকে ধৰি পশ্চিমীয়া দেশসমূহে বহু ৰাছিয়ান কোম্পানী নিষিদ্ধ কৰাৰ পিছত ৰাছিয়াই এই পদক্ষেপ লয় উল্লেখযোগ্য যে ইউক্ৰেইন আক্ৰমণ কৰাৰ বাবে ৰাছিয়াক ব্যাপকভাৱে সমালোচনা কৰা হৈছে পৃথিৱীৰ বহুতো দেশে ৰাছিয়াৰ ওপৰত চাপ সৃষ্টি কৰিবলৈ নিষেধাজ্ঞা আৰোপ কৰিছে আজি দিনটো আন এটা খবৰ লৈ আহিছোঁ
রাশিয়ার বিরুদ্ধে ইউক্রেনের ক্যান্সার হসপিটাল আক্রমণের অভিযোগ উত্থাপিত হয়েছে। দর্শকসকল, আমি জানিব পৰা মতে রাশিয়ার শক্তিশালী সেনার ফালের গুলিবর্ষ দক্ষিণাঞ্চলীয় শহর মাইকোলাইভর এখন কর্কট রোগের হসপিটাল আর বহুকেইটা আবাসিক ভবন ক্ষতিগ্রস্ত করা হয়েছে এই দাবি করেছে ইউক্রেনে। হসপিটালের প্রধান চিকিৎসক মাক্সিম বেজনুসককে কৈছে যে সংঘর্ষের সময় বহু রোগী হসপিটালত আছিল যদিও সৌভাগ্যক্রমে কোনো নিহত হওয়া নাই। রাশিয়ান সেনায় শহরখন দখল করার বাবে কিভর পৰা প্রায় 470 কিলোমিটার দক্ষিণত অবস্থিত মাইকোলাইভ আক্রমণ করেছে এই দাবি করেছে আন্তর্জাতিক সংবাদ সংস্থায়। ইউক্রেনের রাষ্ট্রপতি জেলেনস্কে শুক্রবারে কৈছিল যে ইউরোপিয়ান ইউনিয়নে ইউক্রেনের বাবে আর কিছু সহায় করা উচিত, ইউক্রেনের বাবে আর কিছু করব পশ্চিমিয়া দেশসমূহে। রাশিয়ায় ইউক্রেন আক্রমণ করার দুটা সপ্তাহের অধিক সময়ের পিছত টেলিগ্রামত একটা বিবৃতিত তেওঁ এনেদরে কৈছিল। দর্শকসকল, আজির দিনটো পরবর্তী খবরটোলৈ আহিছো। 31 মার্চত রাজ্যসভার দুখন আসনের বাবে অনুষ্ঠিত হব নির্বাচন। এই দুখন আসন জয়ী হবলৈ শাসকীয় মিত্রজোঁটক লাগে 84 জন বিধায়ক। সম্প্রতি শাসকীয় মিত্রজোঁটৰ হাতত আছে 82 জনহে বিধায়ক। তেনেস্থলত কি কৌশল অবলম্বন করব পাৰে শাসকীয় মিত্রজোঁটে? কংগ্রেসের রাজ্যসভার সাংসদ রিপুন বৰা আৰু ৰাণী নৰজকাল শেষ হওয়ার পরিপ্রেক্ষিতত দুইখন আসনত হবলগীয়া নির্বাচনের বাবে শাসকীয় মিত্রজোঁটক লাগে মেজিক নম্বর 85। বর্তমান বিজেপির মিত্রজোঁটৰ বিধায়ক আছে 82 জন। বিজেপির 63 UPPL 7 জন, এজিপির 9 জন আর BPF 3 জনকে ধরে মুঠ 82 গৰাকী বিধায়ক। প্রথম পছন্দের বাবে 42 জন বিধায়কে ভোট দিলে শাসকীয় মিত্রজোঁটক দ্বিতীয় পছন্দের বাবে প্রয়োজন হব আর 2 জন বিধায়কর। সেই 2 বিধায়ক যে কংগ্রেসের বিদ্রোহী বিধায়ক শেরমান আলী আহমেদ আর রহার বিধায়ক শশীকান্ত দাস, তার সন্দেহের অবকাশ, যার বাবে প্রবল আত্মবিশ্বাসে শশীকান্ত দাসক সংখ্যার অঙ্কত সামিল করে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় শুক্রবারে করেছিল তাৎপর্যপূর্ণ মন্তব্য। রাজ্যসভার দুইখন আসন জয়ী হবলে আমার একটা ভোটে কমি আছে। এই সুবিধে রাজ্যসভা নির্বাচন কিয় খেলবলে ওলাইছে নাজানো। এটা ভোটক লো বিরোধী কিয় বা রিস্ক লৈছে।